নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ টিপস অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে, কিয়নো এই ভিডিঅ'টোত আমি আপোনালোকক জনাম কুকুৰাবোৰৰ মাজত হোৱা এটা ভয়ংকৰ বেমাৰ, IBD বেমাৰৰ বিষয়ে। IBDৰ সম্পূৰ্ণ নাম হৈছে ইনফেকচিয়াছ ভাইৰেল ডিজিজ, আৰু এই বেমাৰটোক গাম্বৰু বেমাৰ বুলিও কোৱা হয়। আৰু এই বেমাৰটো কুকুৰাবোৰৰ মাজত কিয় আহে, কেনেকৈ আহে, এই বেমাৰৰ লক্ষণসমূহ কি কি, আৰু এই বেমাৰটো আমি কুকুৰাবোৰৰ পৰা কেনেকৈ নাইকিয়া কৰিব পাৰোঁ, মানে ইয়াৰ চিকিৎসা কি, সেই বিষয়ে আমি আপোনালোকক এই ভিডিঅ'টোত জনাম। ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব, আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব, আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে এতিয়াই আমাৰ এই টিপস অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। চাওক বন্ধু বান্ধৱীসকল, IBD বেমাৰে যে কুকুৰাবোৰক আক্ৰমণ কৰে তাৰ বহুতো কাৰণ আছে। প্ৰথম কাৰণটো হ'ল যে যদি আপোনালোকে কুকুৰাবোৰক সময়মতে IBDৰ গোটেইকেইটা ভেকচিন নকৰে। IBDৰ প্ৰথমটো ভেকচিন কুকুৰাবোৰক 12-14 দিন বয়সত দিয়া হয়, আৰু তাৰ পাছত 28 দিন বয়সত কুকুৰাবোৰক IBDৰ দ্বিতীয়টো ভেকচিন দিয়া হয়। আৰু এই ভেকচিনসমূহ যদি আপোনালোকে সময়মতে কুকুৰাবোৰক দি দিয়ে তেনেহ'লে IBD বেমাৰৰ পৰা আপোনালোকে কুকুৰাবোৰক বচাই ৰাখিব পাৰিব। IBD বেমাৰে যে কুকুৰাবোৰক আক্ৰমণ কৰে তাৰ দ্বিতীয় কাৰণটো হ'ল, যদি আপোনালোকে কুকুৰাবোৰক লেতেৰা বাচন বৰ্তনত দানা পানী খাবলৈ দিয়ে, লেতেৰা পানী খাবলৈ দিয়ে, লগতে বেয়া হৈ যোৱা দানা খাবলৈ দিয়ে। IBD বেমাৰে যে কুকুৰাবোৰক আক্ৰমণ কৰে তাৰ তৃতীয়টো কাৰণ হ'ল যে যদি আপোনালোকে জৈৱ সুৰক্ষাৰ নিয়মসমূহ ভালকৈ মানি নচলে। এতিয়া হয়তো আপোনালোকে প্ৰশ্ন কৰিব পাৰে যে জৈৱ সুৰক্ষাৰ নিয়মসমূহ কি কি। জৈৱ সুৰক্ষাৰ প্ৰথমটো নিয়ম হ'ল যে যদি আপোনালোকে কুকুৰা পালন কৰে তেনেহ'লে বাহিৰৰ লোকক কেতিয়াও ফাৰ্মৰ ভিতৰত প্ৰৱেশ কৰিবলৈ দিব নালাগিব। চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে বাহিৰৰ লোকক কুকুৰাৰ ফাৰ্মৰ ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়ে তেতিয়া তেওঁলোকৰ মাধ্যমেৰে বিভিন্ন ধৰণৰ বীজাণু বা ভাইৰাছ কুকুৰাৰ ফাৰ্মলৈ আহে, আৰু সেইসমূহে কুকুৰাবোৰৰ মাজত বিভিন্ন ধৰণৰ বেমাৰ বিয়পায়। জৈৱ সুৰক্ষাৰ দ্বিতীয়টো নিয়ম হ'ল, আপোনালোকে যিটো গঁৰালত কুকুৰাবোৰক ৰাখে সেই গঁৰালটো সদায় পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিব, সেই গঁৰালটো লেতেৰা হৈ থাকিবলৈ নিদিব, কুকুৰাৰ গঁৰালটোৰ মজিয়া সদায় শুকান কৰি ৰাখিব। চাওক বন্ধু বান্ধৱীসকল, কুকুৰাৰ গঁৰালটোৰ মজিয়া যদি জেকি থাকে তেতিয়া তাৰ পৰা এমোনিয়া গেছৰ সৃষ্টি হয়, আৰু এমোনিয়া গেছৰ যদি সৃষ্টি হয় তাৰ ফলত কুকুৰাবোৰৰ মাজত বিভিন্ন ধৰণৰ বেমাৰ আজাৰ দেখিবলৈ পোৱা যায়। সেইকাৰণে আপোনালোকে এই সাৱধানতা সদায় অৱলম্বন কৰিব। জৈৱ সুৰক্ষাৰ তৃতীয়টো নিয়ম হ'ল, আপোনালোকে যিটো বাচন বৰ্তনত কুকুৰাবোৰক দানা পানী খাবলৈ দিয়ে সেই বাচন বৰ্তনসমূহ সদায় পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিব, কেতিয়াও লেতেৰা বাচন বৰ্তনত কুকুৰাবোৰক দানা পানী খাবলৈ নিদিব, আৰু লেতেৰা পানী খাবলৈ নিদিব, আৰু কেতিয়াও বেয়া হৈ যোৱা বা ম্যাদ উকলি যোৱা দানা কুকুৰাবোৰক খাবলৈ নিদিব। জৈৱ সুৰক্ষাৰ চতুৰ্থটো নিয়ম হ'ল, আপোনালোকে যিটো গঁৰালত কুকুৰাবোৰক ৰাখে সেই গঁৰালটো সপ্তাহত এদিন বা দুদিন বীজাণুনাশকেৰে ভালকৈ স্প্ৰে কৰিব। আপোনালোকে খৰচলিন বীজাণুনাশকো ব্যৱহাৰ কৰিব পাৰে, নাইবা B904 বীজাণুনাশকো ব্যৱহাৰ কৰিব পাৰে। মুঠতে সপ্তাহত এদিন বা দুদিন সেই গঁৰালটোত ভালকৈ স্প্ৰে কৰিব, আৰু লগতে কুকুৰাবোৰৰ ওপৰতো সেই বীজাণুনাশক ভালকৈ স্প্ৰে কৰিব। যদি আপোনালোকে এই কামটো কৰে তেতিয়া কুকুৰাবোৰৰ মাজত যদি কিবা বেমাৰ থাকে বা কিবা বীজাণু বা কিবা ভাইৰাছ থাকে, বা কুকুৰাৰ গঁৰালটোত যদি কিবা বীজাণু বা ভাইৰাছ থাকে তেনেহ'লে সেইটো শেষ হৈ যায়। জৈৱ সুৰক্ষাৰ পঞ্চমটো নিয়ম হ'ল যে কুকুৰাৰ গঁৰালটোৰ বাহিৰত আপোনালোকে পটাচ পানী বা বীজাণুনাশক ৰাখিব, আৰু যেতিয়াই আপোনালোকে কুকুৰাৰ গঁৰালটোত প্ৰৱেশ কৰিব, কুকুৰাৰ গঁৰালটোত প্ৰৱেশ কৰাৰ আগমুহূৰ্তত নিজৰ ভৰি দুখন আৰু হাত দুখন সেই পটাচ পানীত বা বীজাণুনাশকত ভালদৰে ধুই ল'ব, আৰু তাৰ পাছতহে কুকুৰাৰ গঁৰালত প্ৰৱেশ কৰিব। এনে কৰিলে আপোনালোকৰ লগত যদি কিবা বীজাণু বা ভাইৰাছ থাকে তেনেহ'লে সেইটো শেষ হৈ যায়। জৈৱ সুৰক্ষাৰ 6 নম্বৰ নিয়মটো হ'ল যে আপোনালোকে যিবোৰ বাচন বৰ্তনত কুকুৰাবোৰক দানা পানী খাবলৈ দিয়ে সেই বাচন বৰ্তনসমূহ সপ্তাহত এদিন বা দুদিন বীজাণুনাশকেৰে ভালকৈ পৰিষ্কাৰ কৰিব, আৰু সেই বাচন বৰ্তনসমূহ ৰ'দত ভালকৈ শুকুৱাই থ'ব। এনে কৰিলে সেই বাচন বৰ্তনসমূহত যদি কিবা বীজাণু বা ভাইৰাছ থাকে তেনেহ'লে সেইটো শেষ হৈ যায়। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আমি আপোনালোকক যিবোৰ জৈৱ সুৰক্ষাৰ নিয়মসমূহ জনাইছোঁ, এই নিয়মসমূহ যদি আপোনালোকে ভালকৈ মানি চলে তেনেহ'লে কুকুৰাবোৰৰ মাজত কেৱল IBD বেমাৰ বুলিয়েই নহয়, যিকোনো ধৰণৰ বেমাৰে সহজতে আক্ৰমণ কৰিব নোৱাৰে। এতিয়া আমি আপোনালোকক জনাম যে যদি IBD বেমাৰে কুকুৰাবোৰক আক্ৰমণ কৰে তেনেহ'লে ইয়াৰ বিষয়ে আপোনালোকে কেনেকৈ গম পাব, মানে IBD বেমাৰৰ লক্ষণসমূহ কি কি। চাওক বন্ধু বান্ধৱীসকল, যদি IBD বেমাৰে কুকুৰাবোৰক আক্ৰমণ কৰে তেনেহ'লে তাৰ প্ৰথমটো লক্ষণ হ'ব যে কুকুৰাবোৰে জোপোকা মাৰি থাকিব। কুকুৰাবোৰে জোপোকা মাৰি থাকিব আৰু সিহঁতৰ পাখি তললৈ নামি যাব, আৰু সিহঁতে দানা খোৱা কম কৰি দিব, লগতে পানী খোৱা বেছি কৰি দিব। হয় বন্ধু বান্ধৱীসকল, যদি কুকুৰাবোৰৰ IBD বেমাৰ হয় তেতিয়া কুকুৰাবোৰে দানা কমকৈ খায়, আৰু কেতিয়াবা সিহঁতে দানা নাখায়, কিন্তু পানী সিহঁতে বহুত বেছি পৰিমাণে খায়, কিয়নো IBD বেমাৰ হ'লে কুকুৰাবোৰৰ পিয়াহ বহুত বেছি লাগে, যাৰ কাৰণে সিহঁতে অত্যাধিক পৰিমাণে পানী খায়। যদি
যদি আইবিডি বেমাৰে কুকুৰাবোৰক আক্ৰমণ কৰে তেনেহলে তাৰ দ্বিতীয়টো লক্ষণ হ'ল যে কুকুৰাবোৰৰ ডায়েৰিয়া হয়। কুকুৰাবোৰৰ ডায়েৰিয়া হয় যাৰ কাৰণে সিহঁতে বগা ৰঙৰ পায়খানা কৰিবলৈ আৰম্ভ কৰে আৰু সিহঁতৰ পায়খানা থলিটো ভিজি থাকে। আৰু যদি আপোনালোকে এনেকুৱা দেখিবলৈ পায় তেতিয়া আপোনালোকে গম পাব যে কুকুৰাবোৰক আইবিডি বেমাৰে আক্ৰমণ কৰিছে। যদি আইবিডি বেমাৰে কুকুৰাবোৰক আক্ৰমণ কৰে তেনেহলে তাৰ তৃতীয়টো লক্ষণ হ'ল যে যেতিয়া কুকুৰাবোৰৰ মৃত্যু হ'ব এই বেমাৰত তেতিয়া যদি আপোনালোকে এটা কুকুৰাক পোষ্টমৰ্টেম কৰি চায় তেনেহ'লে আপোনালোকে এনেকুৱা ধৰণৰ বস্তু কিছুমান প্ৰত্যক্ষ কৰিব। ইয়াত হয়তো আপোনালোকে দেখিবলৈ পাইছে কুকুৰাবোৰৰ ভৰিৰ ওপৰফালে এনেকুৱা ধৰণৰ তেজৰ দাগ আপোনালোকে দেখিবলৈ পাব আৰু লগতে কুকুৰাবোৰে য'ৰ পৰা পায়খানা কৰে তাৰ ভিতৰফালে আপোনালোকে এনেকুৱা ধৰণৰ ঘূৰণীয়া আকৃতিৰ বস্তু এটা দেখিবলৈ পাব আৰু এই ঘূৰণীয়া আকৃতিৰ বস্তুটো অলপমান ফুলি থাকিব। যদি আপোনালোকে এই দুটা বস্তু প্ৰত্যক্ষ কৰে তেতিয়া আপোনালোকে গম পাব যে কুকুৰাবোৰক আইবিডি বেমাৰে আক্ৰমণ কৰিছে। এতিয়া আমি আপোনালোকক জনাম যে যদি আপোনালোকে গম পায় যে কুকুৰাবোৰক আইবিডি বেমাৰে আক্ৰমণ কৰিছে বুলি তেনেহ'লে আপোনালোকে ইয়াৰ চিকিৎসা কেনেকৈ কৰিব, মানে আইবিডি বেমাৰৰ পৰা কুকুৰাবোৰক কেনেকৈ বচাব। চাওক বন্ধু বান্ধৱীসকল, আইবিডি বেমাৰৰ সঠিক চিকিৎসা এতিয়ালৈ ওলোৱা নাই, সেইকাৰণে আমি আপোনালোকক ইয়াৰ সঠিক চিকিৎসাৰ বিষয়ে এই ভিডিঅ'টোত জনাব নোৱাৰিম। কিন্তু আমি আপোনালোকক কিছুমান দৰৱৰ নাম এই ভিডিঅ'টোত জনাম। যদি আপোনালোকে এই দৰৱসমূহ কুকুৰাবোৰক খাবলৈ দিয়ে তেনেহ'লে আপোনালোকে আইবিডি বেমাৰৰ পৰা কুকুৰাবোৰক বচাই ৰাখিব পাৰিব। চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে আইবিডি বেমাৰৰ পৰা কুকুৰাবোৰক বচাব বিচাৰিছে তেনেহ'লে আপোনালোকে কিছুমান এণ্টিবায়'টিক ব্যৱহাৰ কৰিব লাগিব, লগতে বি কমপ্লেক্স ভিটামিন ব্যৱহাৰ কৰিব লাগিব। আপোনালোকে ৰেষ্ট্ৰিকেল এণ্টিবায়'টিকটো ব্যৱহাৰ কৰিব পাৰে নাইবা লিগজেন পাউডাৰ এণ্টিবায়'টিকটো ব্যৱহাৰ কৰিব পাৰে। কিন্তু আইবিডি বেমাৰৰ কাৰণে ৰেষ্ট্ৰিকেল এণ্টিবায়'টিকটো বহু উপকাৰী, কিন্তু ইয়াৰ দাম অলপমান বেছি হয়। 500 টকাতকৈ অলপ বেছি ল'ব, 550 মান টকা হয়তো ইয়াৰ দাম হ'ব পাৰে, কিন্তু ইয়াৰ ৰিজাল্টটো অলপমান ভাল হয়। আপোনালোকে যদি ৰেষ্ট্ৰিকেল এণ্টিবায়'টিকটো কুকুৰাবোৰক দিয়ে তেনেহ'লে এইটো কিমান পৰিমাণে কুকুৰাবোৰক দিব লাগে সেইটো ৰেষ্ট্ৰিকেল এণ্টিবায়'টিকৰ পেকেটত লিখা থাকে আৰু সিমান পৰিমাণে আপোনালোকে এই এণ্টিবায়'টিকটো কুকুৰাবোৰক দিব পাৰে। আৰু আপোনালোকক আমি আগতেও জনাইছিলোঁ যে কেতিয়াও কেৱল এণ্টিবায়'টিক কুকুৰাবোৰক দিব নালাগে, কিয়নো যদি আপোনালোকে কেৱল এণ্টিবায়'টিক কুকুৰাবোৰক দিয়ে তেতিয়া কুকুৰাবোৰ ৰোগ প্ৰতিৰোধ ক্ষমতা কম হয়, লগতে সিহঁতৰ কিডনিও বেয়া হৈ যায়। সেইকাৰণে এণ্টিবায়'টিকৰ লগত সদায় বি কমপ্লেক্স ভিটামিন মিহলি কৰিহে সিহঁতক খাবলৈ দিব। আপোনালোকে এমবিপ্লেক্স বি কমপ্লেক্স ভিটামিনটো সিহঁতক দিব পাৰে। আপোনালোকে কাম এটা কৰিব, যদি কুকুৰাবোৰক আইবিডি বেমাৰে আক্ৰমণ কৰে তেনেহ'লে ৰেষ্ট্ৰিকেল এণ্টিবায়'টিকৰ লগত বি কমপ্লেক্স ভিটামিনটো ভালকৈ মিহলি কৰি একেৰাহে 3 দিন বা 4 দিন দিনত এবাৰ সন্ধিয়া সময়ত সিহঁতক খাবলৈ দিব। কুকুৰাবোৰক এণ্টিবায়'টিক দিয়াৰ পূৰ্বে আপোনালোকে কাম এটা কৰিব লাগিব যে যেতিয়াই আপোনালোকে এইটো গম পায় যে কুকুৰাবোৰক আইবিডি বেমাৰে আক্ৰমণ কৰিছে বুলি তেতিয়াই আপোনালোকে বেমাৰী কুকুৰাবোৰক বাকী ভাল কুকুৰাবোৰৰ পৰা বেলেগ কৰি দিব। চাওক বন্ধু বান্ধৱীসকল, এই আইবিডি বেমাৰটো খুব সোনকালে কুকুৰাবোৰৰ মাজত বিয়পি যায়, সেইকাৰণে আপোনালোকে বেমাৰী কুকুৰাবোৰক বাকী ভাল কুকুৰাবোৰৰ পৰা আঁতৰ কৰি দিব। আৰু এই এণ্টিবায়'টিকটো যে আপোনালোকে কেৱল বেমাৰী কুকুৰাবোৰকে দিব লাগিব তেনেকুৱা ধৰণৰ কথা নহয়, এই এণ্টিবায়'টিকটো আপোনালোকে সুস্থ কুকুৰাকো দিব লাগিব, মানে বেমাৰী কুকুৰাকো দিব লাগিব, তাৰ সমান্তৰালভাৱে সুস্থ কুকুৰাবোৰকো দিব লাগিব। আৰু যেতিয়া এণ্টিবায়'টিকৰ কোৰ্চটো সম্পূৰ্ণ হৈ যায় তেতিয়া তাৰ পাছত আপোনালোকে কুকুৰাবোৰক ইমিউনিটি বুষ্টাৰ খাবলৈ দিব লাগিব। চাওক বন্ধু বান্ধৱীসকল, যেতিয়া আইবিডি বেমাৰে কুকুৰাবোৰক আক্ৰমণ কৰে তেতিয়া কুকুৰাবোৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা কম হৈ যায়, কুকুৰাবোৰ দুৰ্বল হৈ যায়, সিহঁতৰ ইমিউন ছিষ্টেম কম হৈ যায়, আৰু যাৰ কাৰণে আপোনালোকে সিহঁতক ইমিউনিটি বুষ্টাৰ খাবলৈ দিয়াটো অত্যন্ত প্ৰয়োজন। ইমিউনিটি বুষ্টাৰ আপোনালোকে একেৰাহে 4 দিন বা 5 দিন কুকুৰাবোৰক খাবলৈ দিব। আপোনালোকে ইমিউনো কেয়াৰ ইমিউনিটি বুষ্টাৰ কুকুৰাবোৰক খাবলৈ দিব পাৰে। আৰু এই দৰৱখিনি কুকুৰাবোৰক দিয়াৰ উপৰিও আপোনালোকে আৰু এটা কাম কৰিব লাগিব, সেইটো হৈছে স্প্ৰে কৰিব লাগিব। আপোনালোকে খৰচলিন বা B904 বীজাণুনাশক কুকুৰাৰ গঁৰালটোত আৰু কুকুৰাবোৰৰ ওপৰত ভালকৈ স্প্ৰে কৰি থাকিব। এনে কৰিলে আইবিডি বেমাৰৰ বীজাণু শেষ হৈ যায়। এনে কিছুমান ঠাইও থাকে য'ত এই দৰৱসমূহ পোৱা নাযায়, তেতিয়া আপোনালোকে কি কৰিব? চাওক বন্ধু বান্ধৱীসকল, তেতিয়া আপোনালোকে প্ৰাকৃতিক চিকিৎসা কৰিও কুকুৰাবোৰৰ আইবিডি বেমাৰ ভাল কৰিব পাৰে। তাৰ কাৰণে আপোনালোকে এল'ভেৰাৰ জুচ বনাব লাগিব। যদি আপোনালোকৰ ঘৰত এল'ভেৰা থাকে তেনেহ'লে তাক পিচি তাৰ পৰা জুচ বনাব আৰু সেইটো পানীত মিহলি কৰি কুকুৰাবোৰক খাবলৈ দিব। 1000 কুকুৰাৰ হিচাপত 250 গ্ৰাম এল'ভেৰাৰ জুচ পানীত মিহলি কৰি কুকুৰাবোৰক খাবলৈ দিব। যদি আপোনালোকে এল'ভেৰাৰ জুচ বনাব নোৱাৰে তেতিয়া আপোনালোকে সেইটো অনলাইন যোগেও ক্ৰয় কৰিব পাৰে আৰু কুকুৰাবোৰক খাবলৈ দিব পাৰে। বন্ধু বান্ধৱীসকল, এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ।